ৰাতিপুৱাৰ 7 বাজিছে বৰ্তমান আৰু এই 7টাতে মই ভিডিঅ' এটা কৰিব আৰম্ভ কৰিছো এই ভিডিঅ'টোৰ জৰিয়তে এঘৰ মানুহে সহায় পাব গতিকে এই ভিডিঅ'টো হেখলৈ চাওক আৰু যিমান পাৰে সিমান শেয়াৰ কৰক ভিডিঅ'টো যাতে এই ভিডিঅ'টোৰ জৰিয়তে এঘৰ মানুহে সহায় পায় যিঘৰ মানুহৰ কথা মই এতিয়া কবলৈ গৈ আছো এইঘৰ মানুহ আমাৰ ঘৰৰ ওচৰৰে খাৰঘুলি পাহাৰৰ মানে ৰামচা হিলছ পাহাৰৰ সঁচাকৈ এটা মৰ্মান্তিক ঘটনা ঘটিছে আমাৰ ওচৰত যিটো ঘটনাৰ বিষয়ে মই এতিয়া ক'ম আৰু আপোনালোকে শুনক আৰু মই দেখামো আপোনালোকক মই যাম তেওঁলোকৰ ঘৰত এতিয়া আমাৰ কমিটিৰ মানুহখিনিও যাব তেওঁলোকৰ ঘৰত আৰু কি হৈছে তেওঁলোকৰ সকলোখিনি গম পাব গতিকে মই এতিয়া তেওঁলোকৰ ঘৰত গৈ আছোঁ খুৰাহঁতৰ লগত আৰু গোটেইখিনি মই দেখুৱাম আপোনালোকে চাওক আৰু যাতে এই ভিডিঅ'টো শেষলৈ চাই সেয়ে মই আপোনালোকক অনুৰোধ জনাইছোঁ যাতে এটা ভিডিঅ'ৰ পৰা তেওঁ এঘৰ মানুহে সহায় পায় এইটোৱে ৰাস্তা যিটো ৰাস্তাৰে নামি গ'লে আমি পামগৈ তেওঁলোকৰ ঘৰ আৰু কি হৈছে কি কথা সকলোবোৰ গম পাব চাই থাকক ভিডিঅ'টো একদম শেষলৈকে আৰু আহি পালোঁ এওঁলোকৰ ঘৰ দেখা পাইছে এইটো ঘৰ পিছফালে আমাৰ ঘৰৰ একদমেই ওচৰত খাৰঘুলি এতিয়া যিহেতু মই আহিছিলোঁ খুৰা দুজন খুৰা আৰু এজন দাদা সঞ্জয় দাদা তেওঁলোকৰ লগত আহিছিলোঁ গতিকে এতিয়া মই ভিতৰত যাওঁ আৰু তেওঁলোকৰ সৈতে কথা পাতোঁ হৈছে কি কেছটো মই আপোনালোকক মই সকলোখিনি কৈ আছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো গম পাব আৰু প্লিজ সহায়ৰ হাত আগবঢ়াই আপোনালোকৰ বাবে এই ভিডিঅ'টো মই বনাইছোঁ গতিকে আপোনালোকে যাতে সহায় কৰে সেইটো আশাৰে এই ভিডিঅ'টো বনাইছোঁ ভিডিঅ'টো শেষলৈ চাওক তেতিয়া গম পাব আৰু ইতিমধ্যে বহুতো নিউজ চেনেলত দেখাইছে টাইম এইট হওক বহুতটা পৰ্টেল নিউজ হওক ছেটেলাইট নিউজ হওক নিউজ চেনেল হওক সকলোতেই দেখুৱাই আছে হয়তো বহুতেই গম পাব আৰু যিসকলে গম পোৱা নাই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে গম পাব এইটোৱে ঘৰ তেওঁলোকৰ আৰু কমিটিৰ মানুহখিনি মানে খুৰাহঁতে খুৰা আৰু দাদাহঁতে বাহিৰতে আছে আৰু মই ভিতৰত সোমাই গৈ আপোনালোকক তেওঁলোকৰ ঘৰৰ ভিতৰভাগ দেখুৱাৰ লগতে সেই ল'ৰাজনক দেখুৱাম যিজন ল'ৰাৰ কথা মই এতিয়া আপোনালোকক ক'ম এওঁৰ বয়স হৈছে 20 বছৰ মাত্ৰ আৰু তেওঁৰ সৰুৰ পৰা আছিলে মিৰ্গী বেমাৰ কিন্তু এই মিৰ্গী বেমাৰটো এতিয়া বাঢ়ি গৈ তেওঁৰ এনেকুৱা এটা বেমাৰৰ সৃষ্টি হ'ল যিটো বেমাৰে মাক আৰু ভনীয়েকক বহুতখিনিয়ে কষ্ট দিছে যাৰ ফলত এওঁক এনেদৰে শিকলিৰে বান্ধি থ'বলগীয়া হৈছে আৰু কিয় থ'বলগীয়া হৈছে সেয়া আপোনালোকে নিজ মাতৃৰ মুখেৰেই শুনিব আৰু ভিডিঅ'টো মই এইকাৰণেই কৰিছোঁ যাতে আপোনালোকৰ কোনোবাই নহয় কোনোবাই যাতে ওলাই আহে এওঁলোকক সহায় কৰিবলৈ তেখেতৰ আৰু প্ৰথমে মিৰ্গী আছিলে মিৰ্গীৰ পৰা তেওঁ এনেকুৱা আচৰণ কৰিবলৈ ল'লে কি ক'ব 2 বছৰৰ পৰা হৈছে তেনেকুৱা 2 বছৰৰ পৰা তাৰ তাৰমানে অকণ মানে নিজে নিজে কথা পাতে তাৰপিছত 1 বছৰমান তেনেকৈ গ'ল কথা পাতে কথা পাতি পাতি পেলাই তাৰপিছত কোনোবা আহিছে মাৰিব আহিছে কোনোবাই কিবা কৰিব আহিছে তাৰপিছত তাক মোক অমুকটো দে মোক ৰছীডাল দে মই বান্ধো বা তালাত চাবি দে তাক বান্ধি থওঁ তেনেকুৱা কৰে কৰি 1 বছৰ পৰাৰ পিছত তাৰ এইটো হৈ গ'ল যে সি কিবা এটা বস্তু খুজিয়ে মোক তাৰমানে মাৰিব যায় মোৰ ছোৱালীজনীক মাৰিব যায় ঘৰৰ বস্তুবিলাক ভাঙে তেনেকুৱা তাৰমানে হৈছে এতিয়া 1 বছৰৰ পৰাৰ পিছত আজি 2 মাহ প্ৰায় মই তাক বান্ধি থ'ব লগা হৈ গৈছিল ভাল এজন ডক্তৰৰ ট্ৰিটমেণ্টত কিজানি ভাল পায় সেইটো বুলিয়ে তাৰমানে মই সকলোৰে সহায় বিচাৰিছোঁ ল'ৰাজন যাতে ভাল হওক ভাল এটা ট্ৰিটমেণ্ট পায় মই বহুত নিজে যুঁজিলোঁ অকলে বহুত ডক্তৰ মই কবিৰাজ একো বাকী নেৰিলোঁ কিন্তু মই ক'তো তাক ভাল কৰিব নোৱাৰিলোঁ আজি সেইটোকে মই সকলোৰে মই সহায় খুজিছোঁ সহায় যাতে মোৰ ল'ৰাটো ভাল হয় ভাল ট্ৰিটমেণ্ট এটা পায় সেইটোৱে মই সকলোৰে ওচৰত মই মানে সহায় বিচাৰিছোঁ আৰু ঠিক আছে আৰু এতিয়া আমাৰ কমিটিৰ মানুহ আহিছে আমাৰ অমিয়ানগৰ উন্নয়ন সমিতিৰ ছেক্ৰেটাৰী মন্তুখুৰা আছে আৰু আমাৰ কমিটিৰ তৰফৰ পৰা অলপ সহায় কৰিবলৈ এওঁলোকক বিচাৰিছে আৰু মন্তুখুৰা কি ক'বা এই আজি আমি এই হাছিনা বেগমৰ এই যিটো দুৰ্ভোগী অৱস্থা এই অৱস্থাটোৰ বিষয়ে হাছিনা বেগমে আমাক জনাই আছিল কিন্তু জনাই থকাৰ পিছতো কিন্তু আমি খবৰ লোৱাৰ বাহিৰে আৰ্থিকভাৱে তেওঁক আমি সেনেকুৱা ধৰণৰ বিশেষ কোনো সুবিধা মানে সহায় কৰিব পৰা নাছিলোঁ অমিয়ানগৰ অঞ্চলটোত প্ৰায় পৰিয়ালবিলাকো এনেকুৱা খুব সম্বন্ধকৰ এনেকুৱা পৰিয়াল নাই তথাপিও আমি এসাজ খাই এসাজে চিন্তা কৰি এই ধৰণৰ পৰিয়ালবিলাকে চলাই আছোঁ যদিও তাৰ মাজত আমি এটা আদৰ্শ নীতিভাৱে আমি এটা সৎচিন্তা কৰি আমি গোটেই আলোচনা কৰিলে আমাৰ উন্নয়ন সমিতিৰ কাৰ্যনিৰ্বাহক সদস্যসকলৰ এটা উপস্থিতিত সিদ্ধান্ত মৰ্মে আৰ্থিকভাৱে আমি হাছিনা বেগমক আজি 10,000 দিয়াৰ কাৰণে আমি এটা দিব আহিলোঁ আৰু মই ভাবোঁ
ইয়াৰ ক্ষেত্ৰত অকল টকাটোৱেই আমাৰ তেওঁ জয় নহয় আৰু এই ক্ষেত্ৰত আৰু অন্য বিভিন্নজনৰ লগত আমি আৰু সহায় হাত মানে আগবঢ়াবৰ কাৰণে আমি এই প্ৰচাৰ মাধ্যমত আমি জনালোঁ আৰু এই অজিত সমিতিৰ ফালৰ পৰা 8,000 টকা আগবঢ়াব আৰু গুৱাহাটী সমষ্টিৰ বিধায়ক তথা গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী মাননীয় সিদ্ধাৰ্থ ভট্টাচাৰ্য দিব তো 10,000 টকা আৰ্থিক অনুদান আগবঢ়াব এইটো আৰম্ভণি প্ৰক্ৰিয়া আৰু পিছলৈকে এই ধৰণে এই প্ৰক্ৰিয়াটো আমি তেওঁৰ চিকিৎসা সম্পূৰ্ণ নোহোৱালৈকে যিখিনি পাৰোঁ আমি চেষ্টা চলাৰ কাৰণে আমি দায়বদ্ধ হৈ থাকিম। সঞ্জয়দা আছে, সঞ্জয়দা কিবা এটা কৈ দিয়ক। হয়, ইতিমধ্যে আমি বিজ্ঞজনৰ পৰামৰ্শ অনুসৰি তেখেতক ডক্টৰ সংগীতা দত্ততে যোৱাকালিৰ পৰা দেখাৰ ব্যৱস্থা কৰিছোঁ আৰু তেখেতেও ভিন্ন টেষ্ট বা পৰীক্ষা আদি লিখিছে আৰু এইখিনি কৰাৰ পিছতে তেখেতে পৰহিমানৰ পৰা ঔষধ আৰম্ভ কৰিব। আমি আমাৰ স্থানীয় বিধায়ক মহোদয়ে গোটেই কথাটো গম পাইছে, তেখেতৰ ফালৰ পৰাও আৰ্থিক অনুদান এটা আগবঢ়াইছে আৰু তেখেতেও গোটেই কথাখিনি যিখিনি পাৰে সহায় সহযোগ আগবঢ়াম বুলি ইতিমধ্যে ল'ৰাজনৰ মাতৃৰ লগত কথা পাতিছে। আৰু আমি বিজ্ঞজনক এটাই অনুৰোধ জনাওঁ সকলো ৰাইজকে যে পৰিয়ালটোৰ অৱস্থাটো আপোনালোকে দেখা পাইছে কেনেকৈ টিঙৰ ঘৰত কেনেকৈ আছে, আমাৰ কিছু ওচৰ চুবুৰীয়াই হয় আৰু আপোনালোকেও তেখেতসকলক মানে যিখিনি পাৰে আৰ্থিকভাৱে সহায় সহযোগ কৰক। পৰামৰ্শ বহুতে দি আছে কিন্তু পৰামৰ্শৰ উপৰিও মানুহক জানে সকলো চিকিৎসাৰ ক্ষেত্ৰত টকা পইচা যথেষ্টখিনি দৰকাৰ হয়, গতিকে টকা পইচা যিখিনি পাৰে তেখেতসকলৰ মাতৃৰ হাতত বা মাতৃৰ বেংক একাউণ্টত আমি ইউটিউবটোত দি দিম, মাতৃৰ বেংক একাউণ্টত আমি দি দিম। গতিকে তাতে আপোনালোকে সেইখিনিত অলপ যিখিনি পাৰে সহায় সহযোগ, আজিকালি পে'মেণ্ট কৰাটো খুব সহজ প্ৰক্ৰিয়া, গুগল পে' বা ইত্যাদি কৰি পাৰি আপোনালোকে যিখিনি পাৰে তেখেতসকলৰ মাতৃৰ একাউণ্টত পৰি মানে দিলে নিশ্চয় ল'ৰাটো উপকৃত হ'ব, পৰিয়ালটো উপকৃত হ'ব। শ্ৰদ্ধাৰ অসমবাসী ৰাইজ, আমাৰ এই অসমত বিভিন্ন এন জি অ' আজিকালি স্থাপিত হৈছে। মই আশা ৰাখিম যে এই এন জি অ'বিলাকে আগবাঢ়ি আহি এই দুৰ্ভগীয়া পৰিয়ালটোক সহায় কৰক আৰু এই উঠি অহা ল'ৰাটোৰ যেন জীৱনটো ৰক্ষা কৰে, তাৰ কাৰণে আমি সমগ্ৰ অসমবাসীৰ ওচৰত বিনম্ৰ অনুৰোধ জনাইছোঁ। সকলোকে মই বহুত ধন্যবাদ দিছোঁ মোক যিখিনি মোক সহায় কৰিলে মোৰ ল'ৰাৰ বেমাৰৰ কাৰণে, আৰু মই ভাবিছোঁ মোৰ ল'ৰাটো এই সকলোৰে আশীৰ্বাদ সকলোৰে সহায়ত মোৰ ল'ৰাটো ভাল হওক বুলি। মই বহুত যুঁজিছিলোঁ, মই নোৱাৰিলোঁ, ভাবিছোঁ চবৰে আশীৰ্বাদত কিজানি ল'ৰাটো ভাল হয়, মোৰ ল'ৰাটো আকৌ মই ঘূৰাই পাওঁ।